নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক অতি সম্প্ৰতি এনে কিছুমান বাতৰিয়ে শিৰোনাম দখল কৰি আছে যিবোৰ বাতৰিয়ে সঁচাকৈ উদ্বিগ্ন কৰি তুলিছে অসমৰ ৰাইজক মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এনে কিছু প্ৰবঞ্চক ওলাইছে যি প্ৰবঞ্চকে বহু লোকৰ কষ্ট উপাৰ্জিত ধন লৈ সেই ধনসমূহ বিনিয়োগ কৰিম বুলি কৈ সেই ধনসমূহেৰে বিলাসী জীৱন যাপন কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত আমাৰ সৈতে আছে অঞ্জন পূজাৰী জড়িত হৈ আছে এটা অৰ্গেনাইজেশ্যনৰ সৈতে তেওঁ সেই অৰ্গেনাইজেশ্যনটোৰ মুৰব্বী তেওঁৰ পৰা জানিব বিচাৰিম ৰঞ্জিত কাকতি নামৰ যিজন প্ৰবঞ্চক সেই প্ৰবঞ্চকগৰাকীয়ে কেনেদৰে প্ৰবঞ্চনাৰ জাল পেলাইছিল আৰু সেই জালত বহুলোকে কেনেদৰে ভৰি দিছিলে আমি শুনামতে ৰঞ্জিত কাকতিয়ে যি পঞ্জী স্কীমৰ যোগেদি এক প্ৰবঞ্চনাৰ জাল বিয়পাইছিলে সমগ্ৰ অসমত ডিব্ৰুগড়ত তেওঁৰ কাৰ্যালয় ডিব্ৰুগড়ৰ তেওঁৰ কৰ্মস্থলী আৰু ডিব্ৰুগড়ৰ পৰাই সমগ্ৰ অসমত তেওঁ জাল বিয়পাইছিল গতিকে তেওঁৰ সেই জালত কেনেকৈ ভৰি দিছিল বিভিন্ন লোকে কিমান টকা তেওঁ আত্মসাত কৰিলে সমগ্ৰ বিষয় পঞ্জিক স্কিম তেওঁ কেনেকৈ পৰিচালিত কৰিছিল কেনেকৈ পঞ্জিক স্কিম অবৈধ বা তেওঁৰ বিৰুদ্ধে যিবোৰ গোচৰ ৰুজু হৈছে সেই গোচৰসমূহ কেনেদৰে অনাগত সময়ত আগবাঢ়িব বা তেওঁৰ বিৰুদ্ধে কি শাস্তি প্ৰদান কৰাৰ অৱকাশ আছে প্ৰশাসনৰ দ্বাৰা সকলো কথা পাতিম পূজাৰী ডাঙৰীয়া স্বাগতম জনাইছোঁ প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ পৰিচয়টো আপুনি যিটো প্ৰতিষ্ঠান যিটো অৰ্গেনাইজেশ্যনৰ মুৰব্বী সেই অৰ্গেনাইজেশ্যনটো কি অৰ্গেনাইজেশ্যনটো এইটো নৰ্থ ইষ্ট ফাইনেন্সিয়েল ট্ৰেডাৰ্ছ এণ্ড ইনভেষ্টাৰ এছ'চিয়েশ্যন হয় নৰ্থ ইষ্ট ফাইনেন্সিয়েল ট্ৰেডাৰ্ছ এণ্ড ইনভেষ্টাৰ এছ'চিয়েশ্যন হয় ৰেজিষ্টাৰ্ড ট্ৰাষ্ট হয় আৰু এই বস্তুটো মই চিফ এডভাইজাৰ হয় আৰু ইয়াৰ উপৰি মই এজন ফাইনেন্সিয়েল ট্ৰেডাৰ হয় এনালাইষ্ট হয় টেকনিকেল এনালাইষ্ট হয় আৰু ফাইনেন্সিয়েল ট্ৰেডিঙত আপুনি যিটো কথা সুধিলে এতিয়া পঞ্জী স্কীমৰ কথা আপুনি মোক সুধিলে হয় পঞ্জী স্কীমটো কেনেকুৱা হয় এই গোটেই যিটো স্কীম আছে চাৰ্লছ পঞ্জী নামৰ এজন আমেৰিকান ফ্ৰডষ্টাৰ তেখেতক স্কেমাৰ বুলি আমি ক'ব পাৰোঁ তেখেতে বস্তু আৱিষ্কাৰ কৰিছিল চাৰ্লছ পঞ্জীয়ে কৰিছিলে তেওঁ যিটো তেওঁ থিয়ৰী বনাইছিলে তেওঁ মতে কি হয় এই গোটেই পইচাটো এটা পাৰ্টিকুলাৰ আমি বিজনেছত ইনভেষ্ট কৰা আমি দেখোঁ মানে আমি কাগজে পত্ৰই আমি দেখোঁ একচুৱেলি বস্তুটো তাত ইনভেষ্ট নহয় গৈ পেলাই লাইক আপুনি তেওঁলোকে কৈ আছে আজি ৰঞ্জিত কাকতিয়ে হওক বা এক্স ৱাই জেড মানুহে কৈ আছে তেওঁলোকে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰে কিন্তু একচুৱেলি ষ্টক মাৰ্কেটত পইচাটো ইনভেষ্ট নহয় তেওঁলোকে গোটেই বস্তুটো চলে মানি চাৰ্কুলেশ্যন ইজনৰ পৰা পইচা নি সিজনক দিব সিজনৰ পৰা সিজনক দিব এটা এটা পিৰামিড স্কিম হয় লেয়াৰিং ছিষ্টেম হয় এটা নেটৱৰ্কিং বিজনেছৰ নিচিনা আৰু যিজনে দিব ছাপ'জ মই আজি বেলেগ এজনক দিলোঁ মই কমিশ্যন পাম 25% যোনে দিব আৰু সেইকাৰণে কি হয় যিবিলাক নতুন মানুহ আছে ধৰক নিবনুৱা উদাহৰণস্বৰূপে আপুনি মোক সেই পৰিচয় কৰাই দিলে ৰঞ্জিত কাকতিৰ সৈতে আৰু ৰঞ্জিত কাকতিৰ যি সেই কোম্পানী স্কীম তাত মই ধন বিনিয়োগ কৰিলোঁ মই যদি 100 টকা বিনিয়োগ কৰিলোঁ 25 টকা আপুনি পাব ডেফিনেটলি হয় ইয়াৰ উপৰি আপুনি বিনিয়োগ কৰাৰ কাৰণে এভৰি মন্থ 16.5% আপুনি কমিশ্যন পাব যদিহে আপুনি আপোনাৰ আণ্ডাৰত বেলেগ বেলেগ মানুহ জইনিং কৰিব পাৰে আপুনি প্ৰথমজনে 25% পালে আৰু দ্বিতীয়জনে তৃতীয়জনক জইন কৰোৱাৰ কাৰণে 16.5% তৃতীয়জনে চতুৰ্থজনক জইনিং কৰাৰ কাৰণে কিমান পাব তেওঁ 16.5% তেনেকৈ গ্ৰ'থ হৈ গৈ থাকিব হয় ডাইৰেক্ট জইনিঙত 25% তেওঁলোকে পাইছিলে এতিয়া এই বস্তুটো কি পঞ্জী স্কীমৰ যিটো থিয়ৰী আছে এনেকৈ লাইনটো তেতিয়ালৈকেহে চলি থাকিব যেতিয়ালৈকে মানুহ জইনিং হৈ গৈ থাকিব এটা অনাদি অনন্ত কাললৈকে আপোনাৰ চলি গৈ থাকিব লাগিব লাইনটো যদি লাইনটো ক'ৰবাত ক্ৰেক হয় তেতিয়া আপুনি পইচাটো নাপায় হয় কাৰণ ইজনৰ পৰা পইচা নি সিজনক দিয়ে সিজনৰ পৰা সিজনক দিয়েতো এতিয়া চবতকৈ ইণ্টাৰেষ্টিং কথা এনেকুৱা ধৰণৰ তেওঁলোকে যিটো কথা কৈ আছে যে তেওঁলোকে ষ্টক মাৰ্কেটত ট্ৰেডিং কৰে বা বেলেগ ৰঞ্জিত কাকতিয়েও সেই কথা কৈ আছিল নেকি সেই যিটো যি পইচা তেওঁ লোকসকলৰ পৰা ল'লে ৰাইজৰ পৰা ল'লে সেই ধন তেওঁ ক'ৰবাত বিনিয়োগ কৰিছিল বুলি কৈ আছিল ইয়াৰ ষ্টক মাৰ্কেটত বিনিয়োগ কৰাৰ কথা কৈ আছে ষ্টকত বিনিয়োগ কৰাৰ কথা ইয়েছ ইয়েছ আৰু তেওঁলোকে SMC গ্ল'বেল আৰু DB ইণ্টাৰনেশ্যনেলৰ নামত তেওঁলোকে ফ্ৰেঞ্চাইজিব দেখুৱাইছিলে হয় কিন্তু আনফৰ্চুনেটলি বস্তুটো কেনেকুৱা SEBI ৰেগুলেটৰী আমাৰ গাইডলাইন মতে আপুনি তেনেকৈ পইচাটো কালেকশ্যন কৰি পেলাই ডাইৰেক্টলি নিজৰ নামত ইনভেষ্ট কৰিব নোৱাৰে আপুনি যদি আপুনি এটা শ্বেয়াৰ মাৰ্কেটৰ কোম্পানী ফ্ৰেঞ্চাইজি লয় আপুনি তাৰ নামত ডিমেট একাউণ্ট বা ট্ৰেডিং একাউণ্ট থাকিব লাগিব আপুনি নিজৰ নামত কৰি পেলাই আপুনি কৰিব নোৱাৰে বস্তুটো হয় হা উদাহৰণস্বৰূপে SMC কথা কৈ আছে SMC আপুনি ফ্ৰেঞ্চাইজি হয় গতিকে SMC ফ্ৰেঞ্চাইজিটো ডিমেট একাউণ্ট নে ইনভেষ্ট কৰা প্ৰতিজন ব্যক্তিৰ ডিমেট একাউণ্ট নহয় SMC নহয় আপুনি ইনভেষ্ট কৰা প্ৰতিজন ব্যক্তিৰ নামত ডিমেট একাউণ্ট ট্ৰেডিং একাউণ্ট থাকিব লাগিব হয় তেতিয়াহে আপুনি গোটেই বস্তু অপাৰেটিং ছিষ্টেমটো নিজৰ হাতত থাকিব লাগিব হয় কিন্তু এই পাৰ্টিকুলাৰ ছিটুৱেশ্যনত কি হৈছে বা এই কেছটোত হৈছে কি তেওঁলোকৰ লগত কোনো SMC বা DB ইণ্টাৰনেশ্যনেল কোনো তেওঁলোকৰ ডিমেট বা ট্ৰেডিং একাউণ্ট নাই ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড পইণ্ট হৈছে যিটো পঞ্জী স্কীম চলাই ৰাখে পঞ্জী স্কীমটোৰ লগত SEBI বা RBI বা আমাৰ যিবিলাক ৰেগুলেটৰী অথৰিটি আছে তাৰ কোনো লিংক নাই তেওঁলোকে কমপ্লিটলি ইণ্ডিয়ান গভৰ্ণমেণ্টৰ যিটো এক্ট আছে চব এক্ট তেওঁলোকে ভায়লেট কৰিছে যিমান এক্ট আছে SEBIৰ গোটেইখিনি এক্ট তেওঁলোকে ভায়লেট কৰিছে নেক্সট এইটো মানি চাৰ্কুলেশ্যন মেনি এক্টৰ আণ্ডাৰ ডাইৰেক্টলি পৰি আছে গোটেই বস্তুটো হয় আৰু গতিকে এইবিলাক মানি চাৰ্কুলেশ্যনেই হওক মানি লণ্ড্ৰিং হওক যিমানখিনি ফাইনেন্সিয়েল ছেক্টৰত এক্ট আছে গোটেইখিনি এক্ট তেওঁলোকে ভায়লেট কৰিছে কাকতিয়ে কিমান দিনৰ পৰা এই কাম কৰি আছিলে
তেওঁলোকে যোৱা বছৰ ডেৰ বছৰমান হৈছে গোটেই বস্তুটো 2023 মষ্ট প্ৰবেবলি এটা মাৰ্চৰ পৰা গোটেই বস্তুটো ষ্টাৰ্ট ডেৰ বছৰ তেওঁ কিমান লোকৰ সৈতে সংযোগ স্থাপন কৰিলে কিমান লোকে তেওঁৰ প্ৰতিষ্ঠানত ধন বিনিয়োগ কৰিলে আমাৰ ইনফৰমেশ্যন মতে 3-5 লাখ মানুহ ইয়াত আছে জড়িত হৈ আছে মানি ৰিচিপ্ট পাইছিলে আপুনি পইচাটো দিব লাগিব এটা আপোনাৰ এটা এপছত দিব লাগিব বস্তুটো এপছত শ্ব' কৰিব এপছত শ্ব' কৰিব বস্তুটো বেংকৰ থ্ৰুদি অনলাইন এপছত শ্ব' কৰিব গোটেই বস্তুটো হয় আৰু সেই ধন তেওঁৰ যিটো ট্ৰেডিং এফেক্সৰ নামত যিটো একাউণ্ট থাকিব কাৰেণ্ট একাউণ্টেই হওক বা যি ব্যৱসায়িক যিটো একাউণ্ট থাকিব সেই একাউণ্টত জমা হ'ব গতিকে সেই একাউণ্টত যদি বহুত পইচা জমা হৈছে 50 কোটি 100 কোটি টকা জমা হৈছে তেতিয়া ইনকাম টেক্সে সেই বিষয়টো চাব লাগিছিল তাত আৰু কথা আছে ট্ৰেডিং এফেক্সৰ নামত যিটো এপছ আছে বা যিটো আপোনাৰ ৱেবছাইট আছে পইচা তাত ডাইৰেক্টলি জমা নহয় তাত আৰু দুটা কেলকুলেশ্যন আছে তাত দুটা কোম্পানী আছে বেকত এটা ফিন এক্সপাৰ্ট ট্ৰেডিং চলিউশ্যন আৰু এটা ফিন এক্সপাৰ্ট ছাৰ্ভিচ প্ৰাইভেট লিমিটেড তেওঁ চলায় সেই নাই সেই কোম্পানীটো চলায় দাহিয়া বুলি এজন মানুহে চলায় দিল্লীৰ পৰা ইয়াত অতি ৰহস্যজনক কথাটো এইটোৱেই যে যিটো ফিন এক্সপাৰ্ট ট্ৰেডিং চলিউশ্যন বুলি কোম্পানী আছে প্ৰত্যেকজন মানুহে পইচাটো সেইটো কোম্পানীত ইনভেষ্ট কৰিব লাগে আপুনি ট্ৰেডিং এফেক্টৰ যোগেদি ট্ৰেডিং এফেক্টৰ যোগেদি নহয় আপুনি যেতিয়া চাপ'জ পইচাটো দিব আপুনি ফিন এক্সপাৰ্ট ট্ৰেডিং চলিউশ্যনৰ নামতহে আপুনি চেকটোত বা আপুনি কেছ পে'মেণ্ট কৰিব হয় আপুনি ট্ৰেডিং এফেক্টত যিটো এপছ আছে বা যিটো ৱেবছাইট আছে তাত আপুনি পে'মেণ্ট নকৰে হয় গতিকে সেইটো এটা বহুত ডাঙৰ তেওঁলোকে ছেবি গাইডলাইন ভায়লেট কৰিছে আৰু সেই এপছটোত যদি সেই যেতিয়া পাৰ্টিকুলাৰ আপুনি কোম্পানীটোত আপুনি পইচা ইনভেষ্ট কৰিব তাৰ মানুহজনৰ নাম আছিল জিতেন্দ্ৰ সিং আপোনাৰ ফিন এক্সপাৰ্ট ট্ৰেডিং চলিউশ্যনৰ আৰু দহিয়া কোন জিতেন্দ্ৰ সিং দাহিয়া আৰু এজন মানুহ আছে নৰেশ দাহিয়া সি হৈছে অসমৰ ৰিপ্ৰেজেণ্টেটিভ হয় বস্তুটো সেই বস্তুটো আমি গোটেইখিনি বস্তু কোম্পানী প্ৰেছ মিট দিছিলোঁ আৰু এই বস্তুটো কি হয় এইটো এটা ওৱান পাৰ্চন কোম্পানী হয় যিটো ফিন এক্সপাৰ্ট ট্ৰেডিং চলিউশ্যন জিতেন্দ্ৰ সিং দাহিয়া তাৰ মানে CMD আছিলে আৰু এই গোটেই বস্তুটো তেওঁ গোটেই পইচাটো কালেকশ্যন কৰিছে তেওঁ কোম্পানীৰ নামত এতিয়া আমি কনফিউজ এইটো এইটো কাৰণতে আছোঁ আপুনি এটা কোম্পানী বেলেগ এটা কোম্পানী আমি পে'মেণ্টটো কৰিলে আপোনাৰ এপছ এটাত দেখাব পে'মেণ্টটো দেখাই থাকিব কিন্তু সেই এপছটোৰ লগত ইয়াৰ কি লিংক আছে এইটো ডেম' হ'ব পাৰে কাৰণ এতিয়া যিটো কেলকুলেশ্যন চলি আছে বা এতিয়া যিটো আমাৰ ছিষ্টেম চলি আছে কাৰণ এপছটোত পইচা দেখাই আছে ট্ৰেডিং এফেক্সৰ এপছ এপছটোত পইচা দেখাই আছে এপছটোত আপোনাৰ যিটো কমিশ্যনটো আহি আছে সেইটো আহি আছে কিন্তু বস্তুটো উইড্ৰ নহয় তাৰ মতলব এইটোৱে যে সেইটো ডেম' হয় সেই বস্তুটো উইড্ৰ কৰিব নোৱাৰে আপোনাৰ একাউণ্টটোৰ বিপৰীতে এগেইনষ্টত আপুনি কিমান ইনভেষ্ট কৰিলে সেয়াও দেখুৱাই আছে কিমান কমিশ্যন পালে সেয়াও দেখুৱাই আছে কিন্তু আপুনি উইড্ৰ কৰিব নোৱাৰে প্ৰব্লেমটো হৈ আছে 5 মন্থৰ পৰা হয় আৰু কাকতিয়ে কি কয় নহয় তেওঁতো ফোন ৰিচিভ নকৰে গোটেই বস্তুটোৰ ওপৰত আৰু এই গোটেই কণ্ডিশ্যনটো একচুৱেলি কেনেকুৱা ধৰণৰ হয় যেতিয়া মোৰ লগৰ এজন ৰাজাবিল ল'ৰা আছে তাৰ 50 লাখ সি আৰু তাৰ আণ্ডাৰত ইনভেষ্টমেণ্ট আছিলে তেওঁলোকে যেতিয়া পইচাটো ঘূৰাই নাপাইছিলে তেওঁলোকে মোক তেতিয়াই ক'লে বস্তুটো জনদা প্ৰেছ মিট দিব আপোনালোকৰ অৰ্গেনাইজেশ্যন খোলাৰ পৰা তেতিয়া মোক গোটেই বস্তুটো ক'লে এতিয়া যিসকলে ইনভেষ্ট কৰিছিল গতিকে আপুনি ৰাজাৰ কথা ক'লে মই ৰাজা বুলি নকৈ পেলাই এক্স বুলি ধৰিলোঁ সেই এক্সে যি 50 লাখ বা 1 কোটি টকা ইনভেষ্ট কৰিলে ট্ৰেডিং এফেক্সত তেওঁ নিজাকৈ নকৰি তেওঁৰ তলত বেলেগ তলৰ আন মানুহৰ যোগেদি পালে গতিকে আন মানুহে ৰাজাক বা সেই এক্স ব্যক্তিজনক ধৰিব এতিয়া ডেফিনেটলি গতিকে এই গোটেই চেইনটো সেইধৰণে বিস্তৃত হৈ আছে ইয়েছ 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 কিমান গোটেই কিমান ধন সংগ্ৰহ কৰিলে বুলি ক'ব পৰা যায় 1,200 কোটি টকা মানে কেলকুলেশ্যন কৰিছিলোঁ মানে সংগ্ৰহ কৰিছোঁ বুলি ক'ব পাৰি 1,200 কোটি আৰু যিসকল লোকক তেওঁ মেম্বাৰ কৰিব বিচাৰে তেওঁলোকক কেনেকৈ আকৰ্ষিত কৰে চাওক এইটো এটা যিহেতু পঞ্জী স্কীম হয় পঞ্জী স্কীমৰ থিয়ৰি মতে আপুনি এটা দিখাবা কৰিব লাগিব আপোনাৰ চলি থাকিব বেলেগ দেখাব বেলেগ লাইক আপুনি ধৰক এখন দামী গাড়ী লৈ যাব লাগিব এটা দামী শ্বাৰ্ট পিন্ধিব লাগিব এটা ব্ৰেণ্ডেড কাপোৰ পিন্ধিব লাগিব এখন যেতিয়া আপুনি মিটিং কৰিব এটা বহুত এটা হাই ফাণ্ড মিটিং হ'ব তাৰমানে আপোনাৰ 5-star হোটেলত আপুনি মিটিং কৰিব মানুহবিলাকক তেওঁলোকক ব্ৰেইন ৱাশ্ব কৰি এটা এনেকুৱা লেভেলত লৈ যাব মানুহবিলাক নিজেই তাৰমানে এডিক্টেড মানুহৰ নিচিনা হৈ যায় যেতিয়া তেওঁলোকে ক'ব যে চাওক আপুনি ট্ৰেডিং এফেক্স কৰক মই ট্ৰেডিং এফেক্স কৰি গাড়ী কিনিছোঁ অডি কিনিছোঁ তেওঁ ক'ব ট্ৰেডিং এফেক্স কৰক আপুনি কাকতি নিজে নগ'লেও হ'ল তেওঁৰ তলৰ বা যিসকল সদস্য সেইখিনি যাব পাৰে তেওঁ নিজে ফ্ৰণ্টত নাহে অকল কাকতি বুলিয়েই নহয় তেওঁ যিটো মেইন গ্ৰুপ আছে তাত অলৰেডি 15 জনমান মানুহ আছিলে তেওঁলোকে সেই মানুহকেইজনক তেওঁলোকে হেৰি কৰে প্ৰজেক্ট কৰে হয় গোটেই বস্তুটো হয় তাৰপিছত তেনেকৈ সদস্য ভৰ্তি হয় তেনেকৈ সদস্য ভৰ্তি হয়
এতিয়া তেওঁ যেহেতু গ্রেপ্তার হৈছে আপোনালোকে কি বিচাৰে অনাগত সময়ত কি বিচাৰে যি সকলে পয়সা দিছিলে হেয়া ঘূৰাই পোৱাটো বিচাৰে কি বিচাৰে আপোনালোকৰ দাবী আছে এতিয়া মোৰ যি সকল ভুক্তভোগী আছে মোৰ নিজৰ কাজিন সিষ্টাৰ ফসি আছে 5 লাখ টকা আজি মোৰ ভাইটি ফসি আছে তাৰ 3 লাখ টকা এনেকে বহুত মানুহৰ মূলক 80 লাখ টু 1 কৰৰ মানে ফসি আছে যিটো পয়সা আমি তেলে ৰিটার্ন বুৱা নাই যাৰ কাৰণে পেছ মিট দিছিলোঁ কিন্তু অতি দুৰ্ভাগ্যৰ কথা আছে এই বস্তু ধৰক আমি ৰিটার্ন বুৱা নাই বিচাৰো কিন্তু কেনেকৈ ৰিটার্ন বুৱা সেই বস্তুটো এতিয়া আমিও একচুৱেলি বুজি পোৱা নাই কেনেকে রিটার্ন পাব বুঝি পোৱা নাই কিন্তু আপুনি নাভাবেনে এটা কথা যে বিনিয়োগ কষ্ট উপার্জিত ধন বিনিয়োগ করার পিছত চালি জারি চাই লোব লাগে বা বিনিয়োগ করব নালাগিছিল বা সেই যেটু প্রতিষ্ঠানক আপুনি সেই ধন দিছে সেই প্রতিষ্ঠানটো কিমান বৈধ বা লাইসেন্স আছে না নাই সেইবোৰ চাই লোৱা রাইজৰ প্ৰয়োজন আছিলে ডেফিনেটলি আছিলে কিন্তু বস্তুটো কি এই পঞ্জি স্কিমৰ যেটো আপোনাৰ সিস্টেম আছে সেই সিস্টেমত মানুহবিলাক এনেকে আকর্ষিত হৈ যায় তেওঁলোকে সেই বস্তুৰ চিন্তা শক্তি নাথাকেই গৈ পেলায় আৰু এইখিনিতে আৰু এটা কথা তেওঁলোকে গুৱাহাটীত কিন্তু টার্গেট পেলোৱা নাই তেওঁলোকে লৈছে এনেকুৱা গাঁৱলীয়া যিবিলাক মানুহ আছে ধৰক কোনোবা সৰু সুৰা বিজনেছমেন কোনোবা ৰিটায়াৰ্ড প্ৰফেচাৰ তেওঁলোকে ভুক্তভোগী হিচাপে ওলাই কিয় অহা নাই ৰঞ্জিত কাকতিৰ বিৰুদ্ধে বা আন্দোলন কৰা নাই আগতে আমি দেখিছিলোঁ আগতে অসমত অসমলৈ বহুকেইটা প্ৰতিষ্ঠান আহিছিল তেতিয়া কিন্তু ভুক্তভোগীসকলে অৰ্গেনাইজেশ্যন বনাইছিলে কোৰ্টলৈ গৈছিলে এক ডাঙৰ এক আন্দোলন গঢ়ি তুলিছিলে কিন্তু এওঁৰ বিৰুদ্ধে মানুহ ওলাই অহা নাই কিয় এতিয়ালৈকে এতিয়া লাহে লাহে আহিছে মই দেখিছোঁ লাহে লাহে আহিছে আজিও যথেষ্ট কালিৰ পৰা 12 কোটি টকা তেওঁ সংগ্ৰহ যদি কৰিছে প্ৰত্যক্ষ বা পৰোক্ষভাৱে 12 কোটি টকা সংগ্ৰহ কৰিছে মানে প্ৰায় 3 লাখ লোকৰ পৰা সংগ্ৰহ কৰিছে ডেফিনেটলি কষ্ট উপাৰ্জিত ধন তাৰে বহু সংখ্যকৰ 50% লোকৰ গতিকে সেইসকল লোকে দাবী কৰিবলৈ তেওঁলোকে ওলাই অহা নাই কিয় তেওঁলোকে অনাগত সময়ত পইচা পাম পাম বুলি ভাবি আছে নেকি ইয়েছ ইয়েছ তেওঁলোকে ভাবে যে কোম্পানী যদি বন্ধ হৈ যায় তেতিয়া আমাৰ দিগদাৰ হ'ব তেওঁলোকক এটা ভয় ভাবুকি প্ৰদান কৰা হৈছে তেওঁলোকক এটা ব্ৰেইন ৱাশ কৰা হৈছে যদি আপোনালোকে এনেকুৱা ধৰণক আন্দোলন কৰে বা কেছ ৰেজিষ্টাৰ কৰে ইনফিউচাৰ কোম্পানীটো বন্ধ হৈ যাব পাৰে তেতিয়া আপোনালোকে পইচা নাপাব তেওঁলোকৰ এটা মেণ্টেল গেম খেলা হৈছে তেওঁলোকৰ লগত সেইকাৰণে ওলাই অহা নাই কিন্তু লাহে লাহে এতিয়া কালিৰ পৰা ওলাই অহা দেখিছোঁ আমি এওঁ বা এতিয়া পুলিচৰ জালত পৰিলে কাকতি তেওঁ বেইলত ওলাই অহাৰ পিছত পইচা ঘূৰাই দিম সেই ধৰণৰ কিবা প্ৰতিশ্ৰুতি দিছে নেকি সেইটোতো আমি গম পোৱা নাই এতিয়ালৈকে নাজানে কাৰণ সেই বস্তুটো একচুৱেলি আমাৰ স্পেচিয়েল ইনভেষ্টিগেশ্যন এজেঞ্চিবিলাকে জানিব গোটেই বস্তুটো অনাগত সময়ত আপুনি কি দাবী কি কথা ক'লে কেনেকৈ আগবাঢ়িব বা কি হ'ব কি কি কৰিব আমি সেইটো ভাবিছোঁ আমি বিআইত আমি নিজাকে কেছ ৰেজিষ্টাৰ কৰিব লাগিব মোৰ যিসকল মানুহ আছে আৰু যিহেতু মোৰ লগত আজি 80 লাখৰ পৰা 1 কৰৰ আজি ইনভেষ্ট কৰা মোৰ আজি কাজিন আছে মোৰ বন্ধু বান্ধৱ আছে একেলগে পঢ়া ল'ৰা ছোৱালী আছে তেওঁলোকে মোক কৈছে যে আপোনালোকে বা তেওঁলোকে গোটেইখিনি মিলি বিআইত কেছ ৰেজিষ্টাৰ কৰাৰ কথা কৈছে মোক হয় আৰু যিজনে ধৰি লওক 5 লাখ টকা যিজনে জমা দিলে প্ৰতিষ্ঠানটোক তেওঁ আকৌ তেওঁৰ তলত সদস্য বিচাৰি থাকিব লাগিব নহয় জানো তেতিয়াহে আপোনাৰ বস্তুটো ৰানিঙত থাকিব সদস্য বিচাৰি থাকিব তেওঁ সদস্য বিচাৰি থাকিব লাগিব প্ৰথমজনে কিমান 25% পাব আৰু 16% পাব 16% কমিশ্যন পাব আৰু আৰু সেই আপুনি দিয়া ধন ৰঞ্জিত কাকতি ষ্টকত ইনভেষ্ট কৰিলে নে অন্য ক'ৰবাত ইনভেষ্ট কৰিলে সেই কথা জনাৰ কোনো উপায় নাই ট্ৰেন্সপাৰেন্সি কোনো নাথাকে নাথাকে নহয় সেইটো ষ্টকত ইনভেষ্ট কৰা নাই আপুনি ষ্টকত যদি ইনভেষ্ট কৰে আপোনাৰ পাৰ্টিকুলাৰ এটা মেইল আইডি লাগিব পাৰ্টিকুলাৰ ডিমেট একাউণ্টছ লাগিব আপোনাৰ এটা একাউণ্ট আপোনাৰ মোবাইল নম্বৰ লাগিব প্ৰত্যেকটো বস্তু আপোনাৰ তাত প্ৰত্যেকটো ডেট প্ৰত্যেকটো ছেকেণ্ডত আপোনাৰ আপডেট থাকিব আপুনি দেখি থাকিব মাৰ্কেটটো কি হৈ আছে দেখি থাকিব তাত সেইটো বস্তু নেদেখে আপুনি এটা ইনভিজিবল বস্তু এটা আপুনি দেখিব এটা অদৃশ্য শক্তি তাত বেকত আছে আপুনি সেইটোৱে বুজি থাকিব আপুনি পইচাটো দিলে আপোনাৰ তেওঁলোকৰ এপটোত দেখুৱাই আছে আপুনি 5 লাখ টকা ডিপজিট কৰিলে তাৰপিছত পিছৰটো মাহত 5 লাখৰ 25% এড হৈ পেলাই অন্য এটা পইচা পইচা দেখাই আছে কিছুদিনৰ আগলৈকে 6-7 মাহ এবছৰ আগলৈকে উইড্ৰ কৰিব পৰা গৈছিল এতিয়া উইড্ৰল বন্ধ হৈ আছে আগতেও আমি এনেকুৱা স্কিম দেখিছিলোঁ বা এনেকুৱা প্ৰবঞ্চক দেখিছিলোঁ যদিহে আৰক্ষীয়ে গ্ৰেপ্তাৰ নকৰিলে হয় তেওঁ পলাতক অৱস্থাত থাকিলে হয় তাৰপিছত কোনেও তেওঁক বিচাৰি নাপালে তেনেকুৱা হ'বলগীয়া আছিলে হয় সেইটোৱে গোটেই বস্তুটো গোটেই বস্তুটো সেইটোৱে আৰু একচুৱেলি কি এই গোটেই বস্তুটো আমি ভালকৈ জনাৰ পিছত আমি প্ৰেছ মিট যেতিয়া দিছিলোঁ তেওঁলোকে কৈছে যে এই প্ৰেছ মিটটো দিয়াৰ কাৰণে তেওঁলোকে যথেষ্ট ভয় খালে একচুৱেলি হয় ভয় খোৱাৰ পিছত তেওঁলোকে এটা অলাগতিয়াল কল ভাইৰেল কৰি আছে এতিয়া আমাৰ হয় আপোনাৰ আপুনি 1 কোটি টকা দাবী কৰা বুলি 1 কোটি টকা দাবী কৰা ইয়েছ 1 কোটি টকা দাবী কৰা মানে কথাটো এনেকুৱা ধৰণৰ আজি মোৰ তাতে 1 কোটি টকা ৰিচিপ্ট আছে মোৰ বন্ধু বান্ধৱ সকলে তাত যিমানখিনি আছে মানুহ টোটেল 1 কোটিমান টকা তেওঁলোকে ইনভেষ্ট কৰিছিলে ৰিচিপ্ট এখন দিয়ে তেওঁ ৰিচিপ্ট দেখা পোৱা যায় দেখা পোৱা যায় সেই গোটেই বস্তুখিনি লৈহে মই 1 কোটি টকা বিচাৰিছিলোঁ তাত দাবী কৰা কথা নাহে তাতে প্ৰাপ্য পইচা বিচাৰিছিলোঁ কিন্তু তাত মই আপোনালোকে যদি ভিডিঅ'টো মানে চাই ভালকৈ দেখিব তেওঁ কৈছে যে আপুনি ডিমাণ্ড দিছে মই কৈছোঁ ডিমাণ্ড দিয়া নাই পাবলগীয়া পইচাহে বিচাৰিছোঁ মই ফাৰ্ষ্টতে সেইটো কথা কৈছোঁ হয় এইখিনি এইখিনি হয় এতিয়া মই শেষ কৰিম ইণ্টাৰভিউটো আপুনি আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক আপোনালোকে উপলব্ধি কৰিব পাৰিছে কেনেদৰে প্ৰবঞ্চকে জাল পেলাই কিছু লোকক আকৰ্ষিত কৰে আৰু তেওঁলোকৰ পৰা ধন লয় আৰু এইটো এটা পঞ্জী স্কিম
য'ত কাকতি জড়িত হৈ আছিলে, ৰঞ্জিত কাকতি জড়িত হৈছিল, তেওঁ ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে। এনেদৰে পূজাৰীয়ে অঞ্জন পূজাৰী আমাক জনোৱা মতে ৰঞ্জিত কাকতিৰ যিটো প্ৰতিষ্ঠান ট্ৰেডিং এফেক্টছ, সেই প্ৰতিষ্ঠানটোৰ জৰিয়তে তেওঁ প্ৰায় 2.5 লাখ বা 3 লাখ লোকৰ পৰা ধন সংগ্ৰহ কৰিলে। পঞ্জী স্কীমটো হৈছে এটা চেইন ছিষ্টেমত এক্সে ইনভেষ্ট কৰিলে, ইনভেষ্ট কৰাৰ পিছত এক্সে সেই প্ৰতিষ্ঠানটোত ধন জমা দিলে, কয়ে ধন জমা দিলে আৰু তেওঁ খক কনভিন্স কৰিব লাগিব, আকৰ্ষিত কৰিব লাগিব সেই যাতে তেওঁ সেই প্ৰতিষ্ঠানটোত ট্ৰেডিং এফেক্টছত ধন জমা দিয়ে। তেনেকৈ গোটেই শৃংখলটো বিস্তাৰিত হৈ গৈ থাকিব লাগিব, কোনো ক'তো ধন বিনিয়োগ নকৰে বুলি পূজাৰীয়ে জনাইছে। ই এক চেইন ছিষ্টেম, এক্সৰ পৰা পইচা লৈ ৱাইক দিয়ে, ৱাইৰ পৰা পইচা লৈ জেদক দিয়ে, এই ধৰণে গোটেই ছিষ্টেমটো চলি থাকে। যদিহে চেইনডাল ক'ৰবাত শৃংখলটো ক'ৰবাত ভাঙি যায় তেতিয়া গোটেই স্কীমটো বন্ধ হৈ পৰাৰ অৱকাশ থাকে, সম্ভাৱনা থাকে, আশংকা থাকে। আৰু সেয়াই চাগৈ এই যিটো ট্ৰেডিং এফেক্টছ সেইটোৰ লগত হ'ল। কেৱল ট্ৰেডিং এফেক্টছেই নহয়, অসমত বৰ্তমান সৰ্বত্ৰ দেখা পোৱা গৈছে তেনেধৰণৰ প্ৰবঞ্চক ভৰি পৰিছে, বহু প্ৰবঞ্চক আৰক্ষীৰ জালত পৰিছে, বহু প্ৰবঞ্চক কিন্তু এতিয়া পলতাক হৈ আছে। পুনৰ ক'ম, আপোনাৰ যি কষ্টোপাৰ্জিত ধন, সেই ধন চাই চিতি বিনিয়োগ কৰিব, RBIৰ বা SEBIৰ অনুজ্ঞাপত্ৰ থকা সেই প্ৰতিষ্ঠানসমূহতে বিনিয়োগ কৰিব। এনেধৰণৰ এদিনৰ ভিতৰতে ফ্লাই বাই নাইট যিবোৰ প্ৰতিষ্ঠান, সেই প্ৰতিষ্ঠানবোৰত ধন বিনিয়োগ নকৰিব। অসমত যি এক স্কেম দেখা পোৱা গৈছে, ৰঞ্জিত কাকতিৰে 1200 কোটি টকাৰ তেওঁ ধন সংগ্ৰহ কৰিলে বুলি গম পোৱা গৈছে। তাৰ সমান্তৰালকৈ বিশাল নামৰ সেই যুৱকজনে 2200 কোটি টকাৰ ধন সংগ্ৰহ কৰিলে বুলি গম পোৱা গৈছে। দীপাংকৰ বৰ্মন নামৰ সেই যুৱকজনে সম্ভৱতঃ প্ৰায় 4000 কোটি টকা সংগ্ৰহ কৰিলে। যিমান ধন তেওঁলোকে সেইধৰণে সংগ্ৰহ কৰিলে, সেই ধন চাগে অসম ভাৰতবৰ্ষৰ সৰু সুৰা ৰাজ্য এখনৰ ছিকিম বা গোৱাৰ চাগে বাজেটৰ সমানে। ইয়াৰ পৰাই অনুমান কৰক কিমান বৃহৎ স্কেম চলি আছে। এই স্কেমৰ আৰু বহু এংগুল থাকিব পাৰে, কিন্তু এটা এংগুল হৈছে সেয়াই, তেওঁলোকে ধন সংগ্ৰহ কৰে, যেতিয়া ঘূৰাই দিব নোৱাৰা এক পৰ্যায় পায় তেতিয়া পলায়ন কৰে আৰু ৰাইজ বিবুধিত পৰে, ৰাইজৰ পইচা পানীত পৰে। প্ৰিয় দৰ্শক, মই এই যি কথোপকথন সমাপ্ত কৰিব লাগিব, মই পুনৰ মোৰ সৈতে অঞ্জন পূজাৰী সংযুক্ত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শক, ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।